আপনালোকৰ যেটো গাঁও হেতু বিটিসিত পৰে না বিটিসিত পৰে কোনটো সমষ্টিত পৰে ককলাবাৰী ককলাবাৰী সমষ্টি এমএলএ কোন পৰে কালাম থানেশ্বৰ থানেশ্বৰ কালাম হৈ পৰে না কালাম পৰে আচ্ছা আপোনালোকৰ গাঁৱত যিটো বি পি এফ চৰকাৰে 17 বছৰে চলাই গ'ল গভমেণ্টটো আপোনালোকৰ কিবা সাহাৰ্য দিছে না বানপানীৰ নামত একো পোৱা নাই একো সুবিধা পোৱা নাই কিবা ঘৰ চৰ পাইছে না ফুটা কম্বল তখন আহে না নাহে বি পি এফৰ কৰ্মী কথা কেতিয়াবা মাজে মাজেও নাহে আপোনালোকে 17 বছৰতো দুৰ্নীতিটো হৈয়ে গ'ল বিটিচিত এতিয়া আপোনালোকে যিটো গভমেণ্ট গভমেণ্টটো চেঞ্জ হোৱাটো বিচাৰ কৰে না নকৰে চেঞ্জ কৰাটো বিচাৰ কৰে না আপোনালোকে কাক দিব এইবাৰ এনেই আপোনালোকৰ গাঁৱত বি পি এফে কেইটামান ভোট পাব এতিয়া নাপায় নেকি মানুহৰ মনবিলাক আমি ধৰ আজি আমি শুনিছোঁ আপোনালোকৰ গাঁৱত ইয়াতে কিবা বি পি এফৰ কৰ্মী অহা বুলি শুনিছোঁ আপোনালোকক কিবা লগ ধৰিছে নেকি আমি শুনি আছো কিবা যোৱা বছৰ বানপানী আহিছিল সব আহিছিল আমাৰ এই ইবাৰো এনেকুৱাই হৈছে ইবাৰ সেনেকুৱা আহি কিনে তখন কৈ আছে বকি আছে কিবা কৰিম কিবা কৰিম একো নাই পুখুৰী পুখুৰী মা চব মানুহৰ পুখুৰী মাছ খেতি কৰা মানুহ চব আমি শুনিছো কিবা কিবা বি পি এফৰ কিবা দিব বুলি তাৰমানে লিষ্ট কৰবা দিয়া বুলি আমি শুনি আছো এইটো সঁচা না কথাটো মিছা কথাটো লিষ্ট কৰাটো কৰিব পাৰে এইটো কথাটো বিশ্বাস কৰিব পাৰোঁ কিন্তু লিষ্ট কৰাটো এইটো ভুৱা কথা ভুৱা কথা না কথাটো ভুৱাই যাওঁবাৰৰ কথাটো মই ক'লো ইবাৰো সেই যে কোৱাই চব ভুৱাই হ'ব এইটো কি পাইছে খাই খাই কি পাইছে একো পোৱা নাই এতিয়ালৈকে ঠিক আছে